নমস্কাৰ টাইমেটৰ দৰ্শকসকলৰ বাবে এই মুহূৰ্তত লৈ আহিছো এটা ব্ৰেকিং নিউজ। এখন মটৰ চাইকেলে মহতিয়াই নিলে চাইকেল আৰোহীক আৰু তাৰ পাছতে এজন লোকৰ মৃত্যু হোৱাৰ বাতৰি আহি পৰিছে। টিহুত এটা ভয়ংকৰ পথ দুৰ্ঘটনা সংঘটিত হৈছে আৰু এই পথ দুৰ্ঘটনাত এজন লোকৰ মৃত্যু হোৱাৰ বাতৰি আহি পৰিছে। বাইক আৰু চাইকেলৰ মুখামুখি সংঘৰ্ষৰ ফলতে এজন লোকে প্ৰাণ হেৰুৱাবলগীয়া এক পৰিস্থিতিৰ উদ্ভৱ হ'ল। চাইকেল আৰোহীক খুন্দিয়াই এখন দোকানত খুন্দা মাৰিলে প্ৰচণ্ড জোৰেৰে এখন মটৰ চাইকেলে। নিহত আগমনি ব্লকৰ একাউণ্ট অফিচাৰ ৰঞ্জিত পাঠক বুলি জানিব পৰা গৈছে। আৰু আগমনি ব্লকৰ একাউণ্ট অফিচাৰ ৰঞ্জিত পাঠকৰ মৃত্যুত এতিয়া শোকৰ ছাঁ পৰিছে সমগ্ৰ অঞ্চলটোত। দুৰ্ঘটনাত আহত দুগৰাকী চাইকেল আৰোহীও, আহত দুয়োকে নলবাৰীৰ অসামৰিক চিকিৎসালয়ত ইতিমধ্যে ভৰ্তি কৰোৱা হৈছে, চিকিৎসা প্ৰদান কৰি থকা হৈছে। টিহুৰ FCI গুদামৰ সমীপত এই ভয়ংকৰ দুৰ্ঘটনা সংঘটিত হৈছে আৰু সমগ্ৰ ঘটনা সংঘটিত হোৱাৰ পাছতে সম্প্ৰতি এতিয়া শোকৰ ছাঁ পৰিছে সমগ্ৰ অঞ্চলটোত। টাইমেটৰ বাওঁফালৰ স্ক্ৰীণত আমি যিখন আলোকচিত্ৰ দেখুৱাই আছোঁ সেইখন আলোকচিত্ৰত থকা লোকজনেই হৈছে নিহত হোৱা লোকজন। আৰু নিহত আগমনি ব্লকৰ একাউণ্ট অফিচাৰ ৰঞ্জিত পাঠক বুলি জানিব পৰা গৈছে। আৰু ৰঞ্জিত পাঠকৰ মৃত্যুত এতিয়া পৰিয়ালৰ লোক ভাগি পৰিছে। আৰু টিহুত ভয়ংকৰ পথ দুৰ্ঘটনাত এজনৰ মৃত্যু হোৱাৰ পাছতে এনেধৰণৰ শোকাকুল পৰিৱেশে বিৰাজ কৰিছে এতিয়া সমগ্ৰ অঞ্চলটোত।